2023 চনৰ আজি শেষৰটো দিন গতিকে ভাবিলোঁ গিফ্ট এক্সেঞ্জৰ এটা গেমেই খেলা যাওক। আপোনালোকে বাৰু এই ধৰণৰ গেম খেলেনে? যদি খেলে কমেণ্টত জনাবচোন দেই। পিছে গেম খেলিবলৈ হ'লে প্ৰথমতে এইদৰে বগা কাগজত নামকেইটা লিখি ল'ব লাগিব। আমি প্ৰায় 26গৰাকীমান মহিলা মিলি গেমটো খেলিছিলোঁ, গতিকে গোটেই মহিলাসকলৰ নাম এই কাগজখিলা লিখি লৈছিলোঁ এখিলা এখিলাকৈ, আৰু ইয়াৰ পৰা এটা এটা গুটি চোৰ পুলিচ খেলা নিচিনাকৈ টানি লৈছিলোঁ। আৰু যাৰ ভাগ্যত যোন পৰিছে সেই নামটো মানে আমি ছিক্ৰেটকৈ থৈ দিছোঁ, মানে লগৰ কাকো ফ্ৰেণ্ডকো কোৱা নাছিলোঁ। আৰু মোৰ ভাগ্যত কোন পৰিছিলে আৰু মই কাৰ ভাগ্যত পৰিছিলোঁ সকলোবোৰ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই গ'লে নিশ্চয় গম পাবই। আৰু গিফ্টবোৰ কি কি আছিলে মানে আপোনাৰ উপহাৰ বুলি ক'লে এনেও বহুত বেছি ভালেই লাগে, সেইটো লাগিলে দামীয়ে হওক বা কম দামীয়ে হওক তাৰ কোনো কথা নাথাকে। আৰু আমাৰ সকলো মহিলাই এইদৰে এটা এটা মানে গিফ্ট আনিছিলে, আনি পিনি এই টেবুলখন তেনেকৈ সজাই থৈছোঁ। আৰু কোনে কাক পাইছে, কোনে কি গিফ্ট আনিছে সেইটো ইফালে সংযুক্তাই লিখি আছে, মানে তাই আচলতে কোনটো কাৰ গিফ্ট সেইটোহে লিখি আছে। এতিয়ালৈকে মানে কোনেও গম নাপায় যে মোক কোনে পাইছে বা মই কাক পাইছোঁ। গতিকে ইয়াত দেখিছেনে ধুনীয়াকৈ সকলোৱে ধুনীয়াকৈ পেকিং কৰি পিনি টেবুলতে সকলোবোৰ বস্তু সজাই থোৱা হৈছে। আৰু ইয়াত প্ৰায় আপোনাৰ 26-27টামান আছে। মই পিছে পুৰা এক্সাইটেড হৈ আছোঁ, যিহেতু যিকোনো এটা বস্তু আনবক্সিং কৰি বহুত বেছি ভাল লাগে। তাতে আকৌ আজি 26টা গিফ্ট আনবক্সিং কৰিম, কিমান বেছি এক্সাইটেড হৈ আছোঁ আপোনালোকে চাগে নিশ্চয় গম পাইছে। আৰু দেখিছেনে খাবলৈ প্ৰথমতে আমি আনি লৈছোঁ মানে লাল চাহ আৰু পিঁয়াজি। ইনো ঠাণ্ডা বতৰত আপোনাৰ চাহৰ লগত পিঁয়াজি খাই পিনি বহুত বেছি ভাল লাগেই, গতিকে মই পিঁয়াজি এটা লৈ পিনি প্ৰথমতে পিঁয়াজিটোকে টেষ্ট কৰি ল'লোঁ। আৰু টেষ্ট কৰি পিনি এতিয়া আৰম্ভ কৰিব লৈছোঁ আমাৰ গিফ্ট এক্সেঞ্জৰ মানে ষ্টেপকেইটা, ফাৰ্ষ্ট ষ্টেপ, ছেকেণ্ড ষ্টেপ, সেইটো বুলি নহয় আৰু আচলতে মানে কোনে কাক পাইছে সেইটোৱে মই আপোনালোকক দেখাই যাম। আৰু কি কি গিফ্ট আনিছে সেইটো আপোনালোকৰ সন্মুখতে আনবক্সিং কৰি পিনি দেখুৱাই যাম। আৰু দেখিছেনে ইয়াতে আপোনাৰ কিছুমান বস্তু ওলাই আছে বাৰু, মানে ইয়াত পাৰ্চটা আছে লগতে ঘড়ী আছে, আৰু এই যিকেইটা পেকিং কৰি আনিছে সেইটোৰ ভিতৰত কি আছে সেইটো আচলতে কোনেও গম নাপায়। তাৰ ভিতৰত থকা বস্তুকেইটা চাবলৈহে বেছি এক্সাইটেড হৈ আছোঁ। আৰু প্ৰথমতেই আৰম্ভ কৰিছে আমাৰ এই বাইদেউ দুগৰাকীয়ে, মানে এগৰাকী বাইদেউ আৰম্ভ কৰি দিছে। আৰু তাৰপাছত এতিয়া আমাৰ গেমটো আপোনাৰ চেঞ্জ ছিষ্টেমত দীঘলীয়া হৈ গৈ থাকিব, মানে যিগৰাকী গিফ্টটো দিয়া হ'ব তেখেতে নেক্সটগৰাকী গিফ্টটো দিব, সেইদৰে আপোনাৰ নেক্সট নেক্সটকৈ আৰু গেমটো দীঘলীয়া হৈ গৈ থাকিব। আৰু এই বাইদেউগৰাকীয়ে কাক পাইছিলে সেইটো চাগে আপোনালোকেও জানিব বিচাৰিছে। আৰু গিফ্টৰ ভিতৰত কি আছে সেইটোতো জানিবলৈ ইনেও এক্সাইটেড হৈয়ে আছোঁ। ইনে এটা গিফ্ট আনবক্সিং কৰিবলৈ বহুত বেছি ভাল লাগে, তাতে 26টা গিফ্ট আনবক্সিং, ৱাও, মানে অভাৰ এক্সাইটেড হৈ আছোঁ। পিছে মই ইংলিছত আকৌ বেয়া দেই, আপোনালোকে ট্ৰোল কৰি নিদিব, মই ইংলিছ নাজানোৱেই ভালকৈ, সেই গতিকে যিকণ জানো মাজে মাজে কৈ থাকোঁ আৰু। আৰু ইফালে দেখিছেনে ইয়াত আছিলে এটা আপোনাৰ মিল্টনৰ ফ্লাস্ক, আৰু এই মিল্টনৰ ফ্লাস্ক পোৱা বাগৰাকীয়ে পাইছিলে এই বাগৰাকী। বাগৰাকী কৈছে মানে অকণমানো আইডিয়াই নাপালোঁ, লগতে আছিলে বোলে বজাৰ কৰোঁতে একেলগে বজাৰ কৰিছে, কিন্তু কাৰ বাবে কোনে বজাৰ কৰিছিলে সেইটো গম পোৱা নাছিলে, সেই গতিকে বকি আছে। আৰু দেখিছেনে বহুত বেছি হেপ্পী হয়, মানে বছৰৰ শেষত আপোনাৰ এইদৰে ধুনীয়াকৈ এটা উপহাৰ পালে এনেও মনটো ভালেই লাগে। আৰু এইফালে সম্প্ৰীতি বাই আপোনাৰ গিফ্টবোৰ আনবক্সিং কৰি আছে, আৰু ইয়াৰ ভিতৰত আপোনাৰ ওলালে এটা চুৱেটাৰ, চুৱেটাৰটোৰ কালাৰটো বহুত বেছি ভাল লাগিছে আৰু বহুত বেছি ধুনীয়া হয়, চুৱেটাৰটো বহুত বেছি পচন্দ হৈছে, তেখেতৰো বহুত বেছি পচন্দ হৈছে, মানে বাগৰাকী পূৰা পচন্দ হৈছে। আৰু এইবাৰগৰাকীয়ে কাক পাইছিলে বাৰু আপোনালোকে গম পাইছেনে? এইবাৰগৰাকীয়ে বোলে মোকেই পাইছিলে, মই গম পোৱা নাছিলোঁ, তেখেতে কৈছে মানে তেওঁ কৈছে মই তোমাকেই পাইছিলোঁ, গতিকে মই কেমেৰাটো বেলেগৰ হাতত দি পিনি গুচি গ'লোঁ মোৰ গিফ্টটো আনিবলৈ। ইয়াৰ ভিতৰত কি আছে মই চাবলৈ বহুত বেছি এক্সাইটেড ইনেও হৈয়ে আছিলোঁ, মই ভাবিয়ে আছিলোঁ মোৰ নামটো ফাৰ্ষ্টত আহিলেই হয় বুলি। পিছে 4 নম্বৰ মানতে মোৰ নামটো আহি গ'ল। আৰু ইয়াৰ ভিতৰত কি আছিলে দেখিছেনে? ইয়াৰ ভিতৰত আছিলে আপোনাৰ এটা চুৱেটাৰ, আৰু যিটো বহুত বেছি ধুনীয়া হয়, মানে জিন্সৰ লগত পিন্ধিব পৰা চুৱেটাৰ হয় আৰু হোৱাইট কালাৰ, মোৰ যিটো হোৱাইট কালাৰ চুৱেটাৰ নাছিলেও সেই গতিকে মোৰ বহুত বেছি পচন্দ লাগিলে। থেংক ইউ ছ' মাছ পামেলা বা, বহুত বেছি ভাল লাগিলে আপুনি দিয়া গিফ্টটো। নেক্সট টাইম মই এটা ভিডিঅ'ত বাৰু আপুনি দিয়া গিফ্টটো পিন্ধি পিনি মানে এটা ভিডিঅ' বনাওঁ, আপুনি চাব পাৰিব। আৰু এইফালে মই কাক পাইছিলোঁ বাৰু আপোনালোকে জানেনে? মই পাইছিলোঁ পাৰ্বিন বাক, তেওঁৰ বাবে মই কি গিফ্ট আনিছিলোঁ আপোনালোকক সেইটো মই আনবক্সিং কৰি দেখাই দিম। আৰু তেওঁৰ বাবে মই আনিছিলোঁ এটা পাৰ্চ, মানে এনেই আৰু কেই বস্তু থ'ব পৰা এটা পাৰ্চ, আৰু এইফালে এটা আনিছিলোঁ আপোনাৰ হটকেচ, মানে গৰম বস্তু গৰম হৈ থকা ভাল হটকেচ এটা আনিছিলোঁ, আৰু লগতে এটা পাৰ্চ আনিছিলোঁ। আৰু ইয়াৰ লগত আছিলে এডাল আপোনাৰ ৰাবাৰ বেণ্ড আৰু এডাল আপোনাৰ মূৰত মৰা কাটাৰ। আৰু পাৰ্চটো হৈছে এইটো, দেখিছেনে কেনেকুৱা লাগিছে বাৰু কমেণ্টত জনাবচোন দেই। মানে আনিছোঁ আৰু নতুন বছৰ বুলি নিজৰ সাধ্য অনুসৰি এটা সৰু গিফ্ট তেওঁৰ বাবে মই আগবঢ়ালোঁ। বাকী সেই পাৰ্বিন বাই আকৌ কাক পাইছিলে জানেনে? পাৰ্বিন বাই পাইছিলে এই ভণ্টিগৰাকীক, মানে ভণ্টি নহয় আমি লগৰে হয়, গতিকে এতিয়া তেওঁক দিয়া গিফ্টটো আমি আনবক্সিং কৰিম। আৰু ইয়াৰ ভিতৰত কি সোমাই আছে তেওঁ বুলিছে অকলে আনবক্সিং কৰিলে দেই। আৰু ইয়াৰ ভিতৰত আছিলে আপোনাৰ এটা চুৱেটাৰ, যিটো দেখিবলৈ বহুত বেছি ধুনীয়া লাগিছিলে, কালাৰটো বহুত বেছি ধুনীয়া হয়। আৰু এইফালে দেখাব লৈছোঁ এতিয়া আপোনাক এই বাগৰাকীয়ে কি পাইছিলে, তেওঁৰ নামটো হৈছে আপোনাৰ এঞ্জেলিকা বা, মানে আগত হয়তো মোৰ ভিডিঅ'ত আপোনালোকে তেওঁক দেখিছে। আৰু তেওঁ পাইছিলে এটা বগা চুৱেটাৰ, যিটো দেখিবলৈ বহুত বেছি ধুনীয়া আছিলে আৰু বাগৰাকীবোৰ বহুত বেছি পচন্দ হৈছিলে, দেখিছেনে তেওঁ মানে এক্সাইটমেণ্টত কি কম কি নকম হৈ গৈছে। আৰু এইফালে এঞ্জেলিকা বায়ে পাইছিলে এই ভণ্টিগৰাকীক, আৰু এই ভণ্টিগৰাকীক দিছিলে এটা ঘড়ী, মানে সোনাটাৰ এটা ঘড়ী গিফ্ট দিছিলে, আৰু ঘড়ীটো হৈছে এইটো। আৰু এই ভণ্টিগৰাকীয়ে কাক পাইছিলে কি দিছিলে সেইটো বাৰু মই আপোনালোকক দেখাই দিম। আৰু এই ভণ্টিগৰাকীয়ে পাইছিলে এইফালে যে দেখিছে মানে আমাৰ ৰশ্মি বাক পাইছিলে, ৰশ্মি বাৰ বাবে এইটো কি গিফ্ট আনিছে আমি প্ৰথম
প্ৰথমতে মানে কনফিউজ হৈ আছিলোঁ যিহেতু আপোনাৰ পেকিংটো দীঘলীয়া হয় পিছে আপোনালোকে জানেনে ইয়াৰ ভিতৰত কি আছে ইয়াৰ ভিতৰত আছিলে এযোৰ ধুনীয়া কাপোৰ বগা কাপোৰ মানে এইটো আপোনাৰ পলিপাত হ'ব পলিপাতত আপোনাৰ ফেব্ৰিক কৰি দিছে ধুনীয়াকৈ জাপি জাপি আকাৰত ফেব্ৰিক কৰি দিয়া এযোৰ কাপোৰ আৰু এই ৰশ্মি বায়ে পাইছিলে সংযুক্তাক এক পিছে আপোনালোকে মাজে সময়ে মোৰ ভিডিঅ' নিশ্চয় দেখিয়ে থাকে তাৰ বাবে আনিছিলে এটা ফুলপুলি আৰু লগতে আছিলে এটা জেকেট আৰু জেকেটটো কোনটো সেইটো বাৰু আপোনালোকক দেখাই আছোঁ মানে তাই আনবক্সিং কৰি আছে আৰু তাইৰ বাবে অনা জেকেটটো আছিলে এইটো বহুত বেছি ধুনীয়া লাগিছে জেকেটটো আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাবচোন দেই অ' আৰু এটা কথা এই জেকেটটোৰ লগত আপোনাৰ এটা মানি পাৰ্চো আছিলে আৰু দেখিছেনে এই বেগটো দিছিলে আৰু বেগটো আৰু জেকেটটো তাই ধুনীয়াকৈ জেকেটটো পিন্ধিয়ে ল'লে আৰু এইফালে সংযুক্তায়কো পাইছিলে শিখাবাগ আৰু শিখাবাৰ পেকিংটোত কি আছিলে সেইটো আমি সকলো মিলি আনবক্সিং কৰিয়ে দিলোঁ আৰু তাৰ ভিতৰত আমাৰ তিনিটামান মানে পেকিং সোমাই আছিলে ইয়াত আছিলে এটা উলেন কুৰ্তা আৰু লগতে এটা টিপট আৰু লগতে দিছিলে তাই এটা কেক গতিকে সকলোকেইটা তেওঁ এইদৰে ধুনীয়াকৈ হাতত লৈ পিনি পূৰা হেপী মানে গতিকে হাঁহি আছে আৰু শিখাবাই কাক পাইছিলে বাৰু আপোনালোকে জানেনে এই বাইদেউগৰাকীয়ে পাইছিলে বেলেগ এগৰাকী বাঘ আৰু এইফালে তেওঁ মানে এওঁলোকে পূৰা চাপৰি বজাই ক'বই নোৱাৰা হৈ আছে আৰু এই বাঘগৰাকীয়ে পাইছিলে এই মনালিছা বাঘ মানে লগতে বহি থকা বাঘগৰাকীয়ে পাইছে কিন্তু তেওঁ গম পোৱা নাছিলে আৰু তেওঁৰ বাবে আনিছিলে এটা মানি পাৰ্চ আৰু লগতে আছিলে আপোনাৰ এটা ঘড়ী গতিকে সকলোকেইটা বস্তু আমি এটা এটাকৈ আনবক্সিং কৰি মানে গৈয়ে আছোঁ আৰু লাহে লাহে সকলোবোৰ বস্তু আনবক্সিং কৰি শেষ হ'ব হৈছে প্ৰায় আপোনাৰ 10গৰাকীমান আছেগৈ আৰু এইফালে এওঁ পাইছিলে চাদৰ মেখেলা দেখিছে আপোনালোকে আৰু এই চাদৰ মেখেলা পোৱা বাইদেউগৰাকীয়ে দিছে এই বাগৰাকীকেইটা জেকেট যিটো জেকেট বহুত বেছি ধুনীয়া হয় মানে আনবক্সিং কৰিয়ে দিলোঁ আৰু মানে আনবক্সিং নকৰাকৈ মই কৈয়ে দিলোঁ কি আনিছে এটা জেকেট আছিলে আৰু জেকেটটো দেখিছেনে বহুত বেছি ধুনীয়া লাগিছে যিহেতু এতিয়া আপোনাৰ ঠাণ্ডা দিন চলি আছে সেই গতিকে সকলোৱে আপোনাৰ জেকেট চুৱেটাৰ তেনেকুৱা টাইপৰ বস্তুবোৰে গিফ্ট কৰিছে আৰু বহুত বেছি ভাল লাগিছে জেকেটটো আৰু এই বাগৰাকীয়ে কাক পাইছিলে কি আনিছে সেইটো চাগে জানিবলৈও আপোনালোক এক্সাইটেড হৈ আছে আৰু এই বাগৰাকীয়ে পাইছিলে অকণমানি ভণ্টিজনীক মানে ফিচকাক পাইছিলে আৰু ফিচকাৰ বাবে আনিছিলে ধুনীয়া এটা মানে কি আনিছিলে বাৰু আপোনালোকে কৈ নিদিওঁ আপোনালোকে চাই লওকচোন আনবক্সিংটো আৰু তাই ধুনীয়াকৈ এতিয়া বস্তুটো আনবক্সিং কৰিবলৈ লৈছে ইয়াৰ লগত আছিলে আপোনাৰ এটা সোণাটা ঘড়ী আৰু আছিলে এটা ধুনীয়া য়েল্ল' কালাৰ চুৱেটাৰ আৰু দেখিছেনে বহুত বেছি ভাল লাগিছে তাইৰো গিফ্টটো বহুত বেছি পচন্দ হৈছিলে আৰু এই মানে ফিচকাই পাইছিলে এই বাইদেউগৰাকীক বাইদেউৰ বাবে কি আনিছে সেইটো আপোনালোকে গিফ্টটো আনবক্সিং কৰাটো চাই লওক যিহেতু বাইদেউগৰাকীয়ে গিফ্টটো আপোনাৰ আনবক্সিং কৰিছেই আৰু ইয়াৰ ভিতৰত সোমাই আছিলে এটা চুৱেটাৰ আৰু বহুত বেছি ভাল লাগিছে চুৱেটাৰটো আৰু এই চুৱেটাৰ পৰা বাইদেউগৰাকীয়ে পাইছে বেলেগ এগৰাকী মোৰ লগৰ এগৰাকীক পাইছে মানে ভাগ্যশ্ৰীক আৰু তাইৰ বাবে কি আনিছে সেইটো আপোনালোকে ভিডিঅ'টো আনবক্সিঙত চাই লওক মানে তাইৰ বাবে আনিছিলে এযোৰ ধুনীয়া চাদৰ মেখেলা আৰু এই চাদৰ মেখেলা পোৱা আকৌ আমাৰ ভাগ্যশ্ৰীয়ে পাইছিলে ইন্দ্ৰাণীক ইন্দ্ৰাণীৰ বাবে কি আনিছে সেইটো এতিয়া আমি আনবক্সিং কৰিম আৰু ইয়াৰ ভিতৰত আছে মানে ইন্দ্ৰাণীয়ে অকলে আনবক্সিং কৰিছে দেই ইয়াত আছিলে আপোনাৰ ধুনীয়া এযোৰ মানে চুইডাৰ আৰু লগতে আছিলে এটা বেগ মানে তাই অফিচলৈ লৈ আহিব পৰাকৈ দিছে আৰু বেগ এটা দিছে আৰু লগতে এযোৰ ধুনীয়া এযোৰ চুইডাৰ দিছে আৰু এই চুইডাৰ পোৱা আকৌ ইন্দ্ৰাণীয়ে কাক পাইছে গম পাইছে নাই তাই আকৌ পাইছিলে বেলেগ এগৰাকী বাক আৰু তাই পাইছিলে মানে এই নিজৰা বাইদেউক পাইছিলে আৰু তাই মানে কি গিফ্ট আনিছিলে সেইটো দেখাই দিছোঁ তাই আনিছে ধুনীয়া এটা আপোনাৰ মানে ডিঙিত পিন্ধা ছেট আৰু লগতে আছিলে সৰু সৰু কেইটামান পাৰফিউম আৰু লগতে আছিলে এইটো এটা চুৱেটাৰ গতিকে তাই তিনিটা গিফ্ট আনিছিলে আৰু এই নিজৰা বাইদেউৱে কাক পাইছিলে সেইটো আপোনালোকে দেখাই দিছে আৰু নিজৰা বাইদেউৱে পাইছিলে সম্প্ৰীতি বাক আৰু সম্প্ৰীতি বাৰ বাবে আনিছিলে এটা ব্লেজাৰ যিটো দেখিবলৈ বহুত বেছি ধুনীয়া লাগিছিলে হোৱাইট কালাৰ এটা ব্লেজাৰ আৰু দেখিছেনে এবেল ধুনীয়াকৈ পিন্ধিয়ে ল'লে আৰু সম্প্ৰীতি বায়ে পাইছিলে মমিবাৰ বাবে আনিছিলে এটা ধুনীয়া সোণাটা ঘড়ী আৰু লগতে আছিলে আপোনাৰ ডিঙিত পিন্ধা অলংকাৰ আৰু ধুনীয়াকৈ অলংকাৰ উলিয়াই পিনি একেবাৰে ডিঙিত পিন্ধাই দিছে কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ ভিডিঅ'টো চাই কমেণ্টত জনাবচোন দেই আৰু এইফালে ধুনীয়াকৈ অলংকাৰটো পিন্ধাই দিয়াৰ পিছত মমিবাই কাক পাইছিলে সেইটো পিছে আমি সকলোৱে জানিবলৈ অধীৰ আগ্ৰহে বাট চাই আছিলোঁ আৰু মমিবাই পাইছে ধুনীয়াকৈ যিগৰাকীক পাইছিলে মানে আচলতে তেওঁ এবচেণ্ট আছিলে তেওঁ অহা নাছিলে আৰু এইফালে এগৰাকী বায়ে পাইছিলে মনীষাবাক মনীষাবাৰ বাবে ধুনীয়া এযোৰ চাদৰ মেখেলা আৰু লগতে আছিলে আপোনাৰ ধুনীয়াকৈ এখন স্কাৰ্ফ গতিকে মানে সকলোৱে দি মেলি শেষ হ'লেই আৰু বেছি নাই শেষত আপোনাৰ প্ৰায় 3-4টামান গিফ্ট দিবলৈ আছিলেগৈ তাৰ ভিতৰত আছিলে দুগৰাকী মেইন মানে সেই দুগৰাকী বাইদেউ কি হৈছে তেওঁলোকে ইগৰাকীয়ে সিগৰাকীক কৈছে সিগৰাকীয়ে সিগৰাকী মানে দুটা নাম দুটা এক্সচেঞ্জ হৈছে কিন্তু দুইগৰাকীয়ে গিফ্ট এক্সচেঞ্জৰ নামত দুইগৰাকীয়ে নিজৰ নিজৰ পাৰ্টনাৰকে পাইছে সেয়া হৈছে কৃষ্ণাবা আৰু মাছুমবা তেওঁলোক দুইজনীয়ে ইগৰাকীয়ে সিগৰাকীক পাইছে আৰু এইফালে কৃষ্ণাবায়ে দিছে মাছুমবাক এটা সোণাটা ঘড়ী গিফ্ট দিছে আৰু এইফালে মাছুমবায়ে দিছে ধুনীয়াকৈ এটা আপোনাৰ চুৱেটাৰ আৰু চুৱেটাৰটো বাৰু কেনেকুৱা লাগিছে বহুত বেছি ধুনীয়া লাগিছে নহয়নে মানে ব্লেক কালাৰ এটা চুৱেটাৰ গিফ্ট হিচাপে দিছে আৰু এইটো ধুনীয়াকৈ মানে গাত লৈ পিনি দেখাই দিছে মানে সুধি মানে আমি সুধি লৈছোঁ চাইজটো হৈছে নাই চাইজটো বোলে ধুনীয়া জোখত হৈছে গতিকে আমাৰ গিফ্ট এক্সচেঞ্জৰ খেলখন ইমানতে সামৰণি পৰিছে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে শেষত কমেণ্টত জনাব নাপাহৰিব আৰু যদি পোনপ্ৰথমভাৱে আপোনালোকে মোৰ ভিডিঅ'টো পেজত চাই আছে তেনেহ'লে মোৰ পেজটো ফ'ল' কৰি দিব সকলোকে মোৰ ফালৰ পৰা এডভান্স হেপী নিউ ইয়েৰ আজিলৈ আহিলোঁ দেই বাই বাই।